আপোনাৰ এমএলএ টিকেট মানে এমপি টিকেটৰ বাবে কি মানে বাছাই প্ৰক্ৰিয়া ৰাখিছে আপুনি? আমি দেখিলোঁ এটা বাছাই, আমি সেইটো প্ৰচেছ লৈ আছোঁ, সব জাগাত আমি কৰিম। কি প্ৰচেছ? না না, আমি ৰাইজৰ প্ৰতিনিধি, ৰাইজবাসীক, ৰাইজবাসক কোন মানুহ বেছি যোগ্য পাৰ্লিমেণ্টৰ কাৰণে ৰাইজে দি দিব, ভোট হৈ গ'ল, পিছতো খালি ভোট পৰিব, ভোট ধান হ'ব, বাকী একো নাই। ৰমজান মাহ সন্মুখত আছে, আমি কষ্ট কৰিব নোৱাৰোঁ। আগৰ পৰা যদি আমি ডিচিশ্যন লৈ লওঁ, ৰাইজৰ পৰা আমি এৰি দিছোঁ, ৰাইজে ডিচিশ্যন লৈ ল'ব, ইয়াৰ ভিতৰত কোনজন পাৰ্লিমেণ্টৰ যোগ্য মানুহ আছে, মানুহ চাইড লৈ ল'ব, খালাচ হৈ গ'ল। আজি দেখিলোঁ এটা ইণ্টাৰভিউ নিচিনা ল'লে আপুনি? না, হৈছোঁ হৈছোঁ, হ'ব, হ'ব, আকৌ হ'ব, আৰু বহুত জেগাত হ'ব। না, আমি হাজি আমিনি লগত নগাঁও দি দিছোঁ, মই নিজে নিজক ছিলেক্ট কৰি দিছোঁ আপোনালোকৰ দুৱাই ধুবুৰীৰ কাৰণে। হা, মাত্ৰ এটাই ছিট বাকী আছে, কৰি মই সেইটো হৈ যাব। চল অ'কে, দুটা অলৰেডি ছিলেক্ট কৰিলোঁ। না, আমি বাট চাই আছোঁ কংগ্ৰেছে কাক দিয়ে মৈদানক, আমি যেতিয়া আমি নগাঁৱত জানো গৌৰৱ গগৈ পাব, খালাচ, ইয়াত এতিয়া কোনে পাব, কংগ্ৰেছে কাক দিব, আমাৰ নতুন লিডাৰ চাহাবে টিকেট ল'ব না নল'ব, এতিয়া শুনি আছোঁ তেখেতৰ একদম যোৰহাট খেলাৰ পৰা চলাই আছে, শুনিছোঁ, মই নাশুনা, মই শুনা নাই। দেখা গৈছে কমলক্ষ দেৱৰ গৈছে, ইতিমধ্যে বিজেপি সমৰ্থন কৰিছে, গোটেই যিসকল হিন্দু নেতা আছিলে কংগ্ৰেছ লাহে লাহে এতিয়া বিজেপিলৈ। ন ন, মুছলমানো যাব, তই মজুদ্দে নাযায়, বিজেপিত যাব নোৱাৰিব, এ জি পিত যাব, এ জি পিত যাব নোৱাৰিব, ইউ ডি এফত আহিব, একদম কণ্টেক্ট আছে, নাম সলনি কৰিব, এক হপ্তাহ, না না না, এক হপ্তাহ, এক হপ্তাহ।